আজি মহা শিবরাত্রি, রাজ্যজুরি শিবরাত্রির মহা আয়োজন, দেবাদিদেব মহাদেবক আরাধনা ভক্তগণর মনোবাঞ্ছা পূরণার্থে শিব মন্দির দেওয়ালয়সমূহত ভক্তর লানি নিচিগা হোঁত। মন্দিরে মন্দিরে আড়ম্বরপূর্ণভাবে চলিছে দেবাদিদেব মহাদেবক আরাধনার আয়োজন। বাবা শিবর আশীষ লবলৈ শিবসাগরের ঐতিহাসিক শিবদৌলত বিড়ি বাট নোপোৱা অবস্থা। একই পরিবেশ নগাঁওর মহামৃত্যুঞ্জয় মন্দিরতো পুয়ারে পড়া বাবার আশীষ লবলৈ ভিড় করেছে অজস্র ভক্ত। রাজ্যের বিভিন্ন প্রান্তত এনেকুৱা এক আধ্যাত্মিক পরিবেশে বিরাজ করেছে ওম নম শিবায় হর হর মহাদেবর বন্দনারে মুখরিত হয়েছে রাজ্যের আকাশ বতা। শিবদৌল, মহামৃত্যুঞ্জয় মন্দির, শুক্রেশ্বর মন্দির, প্রতিটি শিব মন্দির একই পরিবেশ, আধ্যাত্মিক পরিবেশ, ভক্তিরসত গদগদ হয়েছে ভক্তিপ্রাণ রাইজ। পুয়ারে পড়া হারি পাতিছে, এইবার দুদিনিয়াক আছে শিবরাত্রির ব্রত। সেই উপলক্ষে বিভিন্ন প্রান্তত শিবরাত্রির মহা আয়োজন চলিছে। নিশার ভাগলৈকে আরও অধিক আধ্যাত্মিক পরিবেশে বিরাজ করিব। পুয়ারে পড়ায় নিজের লগতে পরিয়াল, সমাজ, দেশের মঙ্গল কামনার সকলে পূজা অর্চনা আগবাইছে দেবাদিদেব মহাদেবর চরণত। রাজ্যের বিভিন্ন প্রান্তর লগতে নাজিরার অগ্নিনাভ শিব মন্দিরতো দেখিবলৈ পোৱা হৈছে ভক্তর ভিড়। ডিজিটেল শিব মন্দির হিসাবে খ্যাত এই শিব মন্দিরটো পুয়ারে পড়া গণন ভক্ত ভিড় করা পরিলক্ষিত হৈছে। নাজিরার আমার সুতরাং নবুল কোঁৱৰ আছে, লগতে শিবসাগরের শিবদৌলের আমার সুতরাং আছে প্রদীপ গগৈ। নবুল, প্রথমে আপনার সুতরাং সংযুক্ত হয়েছো, ডিজিটেল শিব মন্দির হিসাবে ইতিমধ্যে সোশিয়াল মিডিয়াত খ্যাতি লাভ করেছে পদ্মনাভ শিব মন্দিরে, গতি তাতেও আজি শিবরাত্রির মহা আয়োজন চলিছে, সেই পরিবেশ কিছু আপনার চাব বিচারি নবুল। হয় জয়ন্ত, মই বর্তমান উপস্থিত আছো শিবসাগর জেলার নাজিরাত, আর দেখলে পাওয়া গেছে রাজ্যের বিভিন্ন প্রান্তর শিবসাগর জেলার নাজিরার যে অগ্নিনাভ মন্দির আছে সেই মন্দিরতো আজি পুয়ারে পড়া ভক্তর ভিড় দেখলে পাওয়া গেছে, যেহেতু আজি মহা শিবরাত্রি। আর এই শিবরাত্রিক যখন ভক্ত ভক্তর ইয়াত লানি নিচিকা ভিড় দেখলে পাইছো, আমি দেখেছি আপনাদের পুয়ার পড়া আহিছে বহু দূর দূরণির লোক ইয়াত উপস্থিত হয়েছেহি। আর রাজ্যের বিভিন্ন প্রান্তর যখন ভক্তপ্রাণ রাইজ আছে সেই রাইজসকলে ইয়াত লানি পাতি যে বাবার দর্শন করবলে আহিছে, আমি তেওঁলোকৰ যি লানি দেখাবলৈ নিউজ এইটিনৰ দৰ্শকসকলক দেখাইছোঁ, দেখিছে আপোনালোকে আহি ভক্ত আছে কিছু তেওঁলোকৰ পৰা জানি দাদা গুৱাহাটীছে এই সুবে আগে পচা আর ইয়ে বহুত জাগ্রত হ্যালুম চলা তো যাবি আয়া ইহা পে আকে বহুত আচ্ছা লাগা। ইহা পে মেন ক্যা হ্যা রুলস রেগুলেশনস বহুত আচ্ছা হ্যাঁ, বহুত আচ্ছা সিস্টেমেটিকলি, জাদা আদমি ভি হোগা না কোই প্রবলেম নেই হোগা। হ্যাঁ হ্যাঁ, ফ্যামিলি হে আমার সাথে গাও লাগা নাই মোর ভাল লাগে স্যার, মই শুনিছো মই কিবা এটা আশা লৈ আহিছো, আমার ওসর মানুষ আহিছে মানে বহুত বছর হেতর সন্তান পোৱা নাছিলে তো হৈছে, মই শুনিছো আমারও এটা আশা আছে, সেই আশাটো লৈ আহিছো আমি, আহি ভাল লাগিছে গুৱাহাটী পৰা। আমি দুজন আহিছো, হয় তেওঁলোক গুৱাহাটীৰ পৰা আহিছে বুলি জনাইছে, আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকসকল আহিছে ইয়াত লানি পাতি স্থিৰ হৈছে। কোৰ পৰা আহিছে? মই যোৰহাটৰ পৰা আহিছো। খুব ভাল লাগিছে, বিশেষকৈ আজি শিবরাত্রির দিনাখনে আহি অগ্নিনাম মন্দিরত বাবাক দর্শন করবলে পাইছো, তার বাবে মই নিজকে অতি ধন্য মানিছো, মো পরিয়ালৰ সকলো আহিছে, বর্তমান মই নির্মালি লবৰ বাবে ৰৈ আছো। হয়, এই সকল ভক্ত বহু দূর দূরণির পৰা আহিছে, আৰু এগৰাকী বাইদেউ আছে মিটৰ পৰা জানিম কি কও বাইদেউ, যেতিয়া মহা শিবরাত্রি ভালে লাগিছে, আমি বোকাখাটৰ পৰা আহিছো আৰু বাবাৰ মহিমাৰ কথা শুনিয়ে আহিবলে বহু দিনৰ পৰা ভাবি আছিলো, আজি দিনটো মিলিলে আহিলো আৰু ভাল লাগিছে। রাজ্যের বিভিন্ন প্রান্তর লোকসকল আহিছে, ভক্তসকল আহিছে, আর যে অগ্নিনাভ মন্দির পরিচালনা সমিতি আছে আমি তেওঁলোকৰ জানিম, আসলে দুদিনীয়া কার্যসূচী ইয়াত শিবরাত্রি মহা শিবরাত্রি আয়োজন করেছে, আমি তেওঁলোকৰ ওচৰলৈ যাম। দাদা কি কব, হয় জয় জয়তে সকল রাইজলৈ অগ্নিনাভ সমূহ ভক্তবৃন্দ হৈ সেৱক সেৱিকাৰ হৈ শ্রী শ্রী মহাশিবরাত্রির আন্তরিক সেবা জানাইছো, শুভেচ্ছা জানাইছো, লগতে নেদেখাজনের শ্রীচরণত প্রার্থনা করছো,
যে সকলোৰে মঙ্গল হওক। আপুনি দেখুৱাই থাকক পৰিবেশ, অগ্নিনাভ শিৱ মন্দিৰৰ পৰিবেশ দেখুৱাই থাকক। আমি এইবাৰ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ শিৱসাগৰৰ পৰা। প্ৰদীপ, হয় জয়ন্ত, শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌললৈ পুৱা আজি চাৰি বজাৰ পৰাই ইয়াত ভক্তৰ লানি নিচিকা সোঁত পৰিছে। মই দেখুৱাইছোঁ ঐতিহাসিক শিৱদৌলৰ ভিতৰৰ পৰিৱেশ। ইয়াত ইয়াত বৰ্তমান যি পানী ঢলা তথা জল অৰ্পণ কৰি আছে, ইয়াত হেজাৰ হেজাৰ ভক্তই এতিয়ালৈকে ভক্তৰ হ্ৰাস হোৱা নাই। আচলতে পুৱাৰ পৰাই লানি নিচিকা সোঁত পৰিছে। ইয়াৰ এগৰাকী বিখ্যাত জ্যোতিষী আছে আৰু ইয়াত পূজাৰো কাম কৰিছে। মই তেওঁৰ পৰা জানিব বিচাৰিম কেনে পৰিৱেশ। ওম নমঃ শিৱায় নমো নমঃ। ইয়াত সুবহ চাৰ বজে সে লাখো ভক্ত লোক আ ৰহে হ্যাঁ আৰু দুধ ভি চঢ়া ৰহে হ্যাঁ, জল চঢ়া ৰহে হ্যাঁ, বেলপত্ৰ চঢ়া ৰহে হ্যাঁ, নাৰিয়ল চঢ়া ৰহে হ্যাঁ। যো ভি মনোকামনা হোতি হ্যায় ৱো পূৰ্ণ হো জাতি হ্যায়। ওম নমঃ শিৱায় নমো নমঃ। ওম ত্ৰম্বকম যজামহে সুগন্ধিম পুষ্টিবাদনম মে উর্বারুকমিব বন্দনাত মর্ত্যোর্মুক্ষে মাম মতাত মৃত্যুঞ্জয় মহাদেবতায় মাম শরণাগতম জনম মৃত্যুদ্রা ব্যাধি পীড়িতম কর্মদনৈ নমে পার্বতী পতয়ে হর হর মহাদেব শম্ভু। পূজাবসান সময় দশবস্ত্র গীতম ইয়ে শম্ভু পূজমিতম প্রতি প্রদোষে লক্ষ্মী সদেব সুমুখী প্রদাতি শম্ভু নমঃ শিৱায় নমঃ। এক সুন্দৰ পৰিৱেশ, আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে, এয়া মই দেখুৱাইছোঁ। ভাষ্য ল'ম আমি যিহেতু ইয়াৰ বিভিন্ন প্ৰান্তৰ পৰা যিহেতু আহিছে। বাইদেউ ক'ৰ পৰা আহিছে? কি ক'ব, আজি কেনেকুৱা পৰিৱেশ পাইছে? আজি পৰিৱেশটো আৰু মানে ভিৰ লাগিছে। আমি ধৰি লওক চাৰে নটাতে ওলাই আহি পিনে দহটামানৰ পৰা লাইনত আছোঁ। আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস, তাৰ বাবে মোদী চৰকাৰে কাকতলীয়ভাৱে উপহাৰ দিছে, গেছ চিলিণ্ডাৰ ৰন্ধন গেছৰ দাম হ্ৰাস কৰিছে, কি ক'ব? এই দাম এফালে দাম হ্ৰাস কৰিছে, এফালে মানে উঠাই দিছে, নহয় মাছৰ তেল মাছতে ভাজিছে তেওঁলোকে আৰু ক'বনো কি আৰু। ক'ৰ পৰা আহিছে বাইদেউ, ক'ৰ পৰা আহিছে? ওচৰে ওচৰে হয়। কি ক'ব, কেনেকুৱা পৰিৱেশ? ভালে লাগিছে বাৰু। মই দেখুৱাইছোঁ শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ। ইয়াত অগণন ভক্তৰ সমাৱেশ ঘটিছে পুৱাৰে পৰা, আজি সন্ধিয়া ভাগলৈ লাগিব চতুৰ্দশী পূজা। আৰু তাৰ পূৰ্বে ইয়াত শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌলৰ এইধৰণে বৰ্তমান জল অৰ্পণ কাৰ্যসূচী তেওঁলোকে কৰিছে। ইয়াত ভক্তসকলে শান্তি সুখ সমৃদ্ধিৰ কামনাৰে এইধৰণে ভক্তসকলে ইয়াত সেই কামনাৰে আজি ইয়াত অৰ্পণ কৰিছে নৈবেদ্য। মই ভিতৰৰ পৰিৱেশ দেখুওৱাৰ উপৰিও ইয়াৰ বাহিৰৰ পৰিৱেশ মই দেখুৱাবলৈ যত্ন কৰিম, য'ত হেজাৰ হেজাৰ ভক্তৰ সমাগম হৈছে, কি ক'ব? অতি এটা সুন্দৰ পৰিৱেশ শিৱৰাত্ৰিৰ, শিৱসাগৰৰ অপূৰ্ব পৰিৱেশ। এইবাৰ দেখা গৈছে যথেষ্টখিনি তীৰ্থযাত্ৰী অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে, ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা অহা দেখিছোঁ। আমি আনন্দিত হৈছোঁ যে আমাৰ শিৱৰ যি আমাৰ পবিত্ৰ স্থান, এই স্থানক বিভিন্ন প্ৰান্তৰ পৰা অহা তীৰ্থযাত্ৰীসকলে অধিক পবিত্ৰ কৰি তুলিছে। হয়, বিভিন্ন প্ৰান্তৰ পৰা আহিছে জয়ন্ত। মই দেখুৱাইছোঁ এক দীঘলীয়া শাৰী আমি দেখুৱাম। ইয়াত হেজাৰ হেজাৰ ভক্তই বৰ্তমানেও নিৰ্মালী অৰ্পণ কৰিবলৈ জল দিবলৈ বৰ্তমানেও শাৰী পাতি আছে এই প্ৰখৰ ৰ'দত। মই দেখুৱাইছোঁ এক দীঘলীয়া শাৰী ইয়াত দেখিবলৈ পোৱা গৈছে। শিৱসাগৰৰ জিলাৰ উপৰিও অসম তথা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু হাতে হাতে এনেধৰণে তেওঁলোকে নৈবেদ্য লৈ, শৰাই লৈ, জল লৈ মহাদেৱৰ চৰণত অৰ্পণ কৰিবলৈ এনেধৰণে শাৰী। এনেদৰে জনস্ৰোত অব্যাহত আছে ঐতিহাসিক শিৱদৌল মহাশিৱৰাত্ৰি উপলক্ষে। এনেদৰে বিশাল জনস্ৰোত দেখিবলৈ পোৱা হৈছে আৰু প্ৰতিটো শিৱ মন্দিৰতে একে পৰিৱেশ। আমি তিনিচুকীয়াৰ পৰা সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে সংযুক্ত হৈছোঁ। উপাসনা, কোনটো মন্দিৰত আপুনি উপস্থিত আছে, কেনেকুৱা তাত পৰিৱেশ মহাশিৱৰাত্ৰি উপলক্ষে? হয় জয়ন্ত, যিহেতু আজি মহাশিৱৰাত্ৰি আৰু এই মুহূৰ্তত ক'ব লাগিব মই উপস্থিত আছোঁ তিনিচুকীয়াৰ ঐতিহ্য মণ্ডিত শিৱধামত। আৰু দেখা গৈছে ইয়াতো অগণন ভক্তৰ ভিৰ, হাজাৰ হাজাৰ ৰাইজে ভিৰ কৰিছে পুৱাৰ ভাগৰ পৰাই, যিটো পূজা অৰ্চনা চলি আছে আৰু যিটো গধূলি ভাগৰ পৰা ইতিমধ্যে লগ্ন লাগিব। কিন্তু এই মুহূৰ্ততো মোৰ সতীৰ্থ জয়ন্ত দেখুৱাইছোঁ আমি শিৱধামৰ পৰিৱেশ। এই মুহূৰ্তত যিটো ভক্তগণ অগণন ভক্তৰ ভিৰ হৈ পৰিছে মন্দিৰ চৌহদত, সকলোৱে চাকি নৈবেদ্য ধূপ জ্বলোৱা দেখা গৈছে এটা পৰিৱেশ। আৰু ইতিমধ্যে
যেহেতু পূজা অর্চনা আরম্ভ হয়েছে আর শিবলিঙ্গ যেহেতু সকলে আসলে পানি অল্পর করা দেখা পাওয়া গেছে আর তারপরে ভক্তগণে শারী শারী লাইন আসলে ভিড় পাতিছে এনেদরে দেখাইছো জয়ন্ত। আর বিশেষকৈ জয়ন্ত একটা কথা কব লাগিব যে শিবধামক সকলে যেটা বিশ্বাস যে ইয়াত যেটা একটা বিশেষ পুখুরী আছে, পুখুরীত যেহেতু কিছু খুচুরা পয়সা যদি এক টকা হোক দুটকা হোক খুচুরা পয়সায় তাক দি যদি সেবা করে তেনেহলে মনের আশা পূরণ হয়। আমি দেখাইছো এই বিশেষ পুখুরীট জয়ন্ত তারপরে আসলে কিহর ভাবে বিখ্যাত এই শিবধাম তিনিচুকীয়া শিবধামত সকলে আহে আর এই যে বিশেষ পুখুরীট আমি দেখাইছো নিউজ এই পুখুরীত আসলে ইয়াত যিকোনো খুচরা পয়সা আসলে এক টকা হোক দুটকা হোক দি যদি ভক্তগণে যদি নিজের মনের আশা যদি যেনকে বিচারে সেয়া সম্পূর্ণ হয় বলে জানিব পৰা যায়। তার বাবে দেখা গেছে আজির দিনটিতে অগণন ভক্তর ভিড় এই মুহূর্তে জানতে সকলে আসলে নির্মালি দিয়া যে দৃশ্য আমি দেখাইছো নির্মালি দিছে আর যেহেতু এই মুহূর্ত পানি দিয়া যি অর্পণ করা যি একটা বিশেষ যেটা পুয়ার ভাগর পর আসলে চলি আছে এনেদরে ভক্তগণের ভিড় আমি দেখাইছো এনেদরে পূজা অর্চনা যেহেতু আমার সতীর্থ সকলে যে দেখাইছে প্রান্তর বিভিন্ন প্রান্তর পর আছে মন্দির সমূহ আছে কেনেদরে উখল মাখল পরিবেশ আর ঠিক একদরে এই তিনিচুকীয়ার শিবধামতো জয়ন্ত একই পরিবেশ যত পূজা ভাগ পূজা অর্চনা চলি আছে তিনিচুকীয়ার আমি দেখাইছো বিখ্যাত শিবধামের এক দৃশ্য যেহেতু গধূলি ভাগর লগ্ন আছে আর দুদিনিয়াক যেহেতু সকলে পূজা অর্চনা করব শিব পূজা করব বলে জানিব পৰা যায় আর তেনেদরে ভিড় করেছে ভক্তগণ আর বিশেষ একটা দৃশ্য জয়ন্ত মন্দিরের চৌহদত মেলা বহুয়া হয়েছে যেহেতু মেলা পূজাও আছে মন্দিরলে গৈছে আর মন্দিরলে গৈ মেলা মন্দির চৌহদে যদি মেলা দিছে মেলাও উপভোগ করেছে আর মানে যেহেতু এগারী পূজারী আছে আমি তোর কিছু কথা জানিবলে যত্ন করি। ভাইয়া যে আপকে পাস আনা চাহেঙ্গে ইয়াহ পে বিশ্বাস লোক বিশ্বাস করতে হ্যাঁ জেসে যে পুকুরি জো হ্যাঁ ইয়াহ পে কয়েন্স দেনে সে কুছ দেনে সে মনোকামনা পূরণ হতে বিলকুল বিলকুল ইসি নাতে তো আদমি আতে হ্যাঁ ইয়াহ পে বহুত সে শ্রদ্ধালু সজ্জন আতে হ্যাঁ ইয়াহ পর আনে সে মনোকামনা পূর্ণ হতা হ্যাঁ কাহা হ্যাঁ যা কি নাই আপ মুরত দেখ ইয়াহ পুরা হতা ইসকা নাম হ্যায় শিবধাম। নিশ্চয় উপাসনা ইয়াতো যথেষ্টখিনি ভিড় দেখিবলৈ পোৱা হৈছে তিনিচুকীয়াৰ শিৱধামত। আপুনি সেই পৰিৱেশ আমাক দেখুৱালে, দৃশ্য দেখুৱাই থাকক। আমি পুনৰবাৰ নবুল আপোনাৰ কাষলৈ আহিছোঁ। ডিজিটেল শিৱ মন্দিৰ হিচাপে ছ'চিয়েল মিডিয়াত বিশেষভাৱে চৰ্চিত অগ্নিনাভ শিৱ মন্দিৰ, তাত সদায় ডিজিটেলি বা ডিজিটেল মাধ্যমৰ জৰিয়তে পূজা অৰ্চনা আগবঢ়োৱা হয় দেৱাদিদেৱ মহাদেৱক। গতিকে তাত বৰ্তমান কেনেকুৱা ধৰণৰ আৰু আয়োজন চলিছে শিৱৰাত্ৰি উপলক্ষে পুনৰ সেই পৰিৱেশ চাব বিচাৰিম। নবুল হয় জয়ন্ত, দেখিছে আপোনালোকে পুৱাৰপৰা লানি নিচিকা ভিৰ ইয়াত দেখিবলৈ পোৱা গৈছে যিহেতু বহুত দূৰ দূৰণিৰ লোক আহিছে। আমি ইয়াৰ আগতে দেখালোঁ যে গুৱাহাটীৰ বোকাখাত আদি বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে। আমি ইয়াৰ যি ভিতৰৰ পৰিৱেশ সেই ভিতৰৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম নিউজ এইটিনৰ দৰ্শকসকলক। দেখিছে আপোনালোকে যিসকল ভক্ত আহিছে আচলতে বহুত দূৰ দূৰণিৰ ভক্ত ইয়াত আহি উপস্থিত হৈছেহি আৰু তেওঁলোকে যি ইয়াত অগ্নিনাথ বাবা সেই শিৱ বাবাৰ মূৰ্তি দৰ্শন কৰিবলৈ তেওঁলোকে লানি লাইন হৈ থিয় দি আছে। দেখিছে আপোনালোকে বহু সময়ৰ পৰা আসলে পুয়ার পরে তেওঁলোকে আহি উপস্থিত হয়েছে। আমি তেওঁলোকৰ ভাষ্য জানিবলৈ চেষ্টা কৰিম যেহেতু তেওঁলোকে বহু সময়ৰ পৰা ইয়াত আহি ৰৈ আছেহি। আৰু ইয়াৰ যি অগ্নিনাথ বাবা শিৱ মন্দিৰ যি শিৱমূৰ্তি সেই মূৰ্তিভাগী আমি নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাৰ চেষ্টা কৰিম যিহেতু বহু দূৰ দূৰণিৰ লোকসকল আহি ইয়াত আহি উপস্থিত হৈছেহি। আমি কিবা কৈছে অ আমি মই বৰ হেৰিয়ৰ পৰা মৰিয়নি কেতিয়াবা মানে মই ইয়াতে আছিলোঁ খুৰীঘৰৰ পৰা আহিছোঁ। ভাল পাইছোঁ, বহুত ভাল লাগিছে। আহিছোঁ বৰহাটৰ পৰা, বৰহাটৰ পৰা আহিছোঁ। হা কি কৈছা, কেনেকুৱা লাগিছে ইয়াত আহি? ভালে লাগিছে ইয়াত আহি, অঁ ভাল লাগিছে। আচলতে পুৱাৰ পৰা আহিছে বহুত দূৰ দূৰণিৰ লোক আহি ইয়াত উপস্থিত হৈছে। ইয়াৰ যি মন্দিৰৰ ভিতৰৰ পৰিৱেশ মই মোৰ সতীৰ্থ ভিতৰৰ পৰিৱেশ দেখাবলৈ পূজা অৰ্চনা চলি আছে আৰু যি অগ্নিনাথ বাবাৰ যি মূৰ্তি আৰু সেই মূৰ্তিভাৱিক চাবলৈ আচলতে বহু দূৰ দূৰণি ভক্ত আহে। আৰু এই অগ্নিনাথ মন্দিৰ যিটো মন্দিৰক আচলতে ডিজিটেল মন্দিৰ হিচাপে জনা যায় আৰু সেই মন্দিৰত ভিতৰত দৰ্শন কৰিবলৈ মন্দিৰৰ মূৰ্তিভাগ দৰ্শন কৰিবলৈ বহু লোক আহিছে। আৰু সেই ভক্তসকলে ইয়াত লানি পাতি ইয়াত দেখিছে গাখীৰ ঢালিছে পানী ঢালিছে যিসকল এই ভক্ত আহিছে আৰু তেওঁলোকে সেই মন্দিৰৰ যি পৰিৱেশ সেই পৰিৱেশৰ মাজত তেওঁলোকে আজি মহাশিৱৰাত্ৰিৰ দিনটোত আহি নিজৰ মনৰ যি
যি মনে বিচাৰিছে তেওঁলোকে যাতে মনৰ আশা পূৰণ হয় তাৰ বাবে তেওঁলোকে শিৱ বাবাৰ ওচৰত প্ৰাৰ্থনা কৰিছে। দেখিছে আপোনালোকে এক লানি নিচিকা ভিৰ, আচলতে পুৱাৰ পৰাই ইয়াত ভক্তসকলে ভিৰ কৰিছেহি। আমি নিউজিনৰ দৰ্শকসকলক দেখাইছোঁ, দেখিছে আপোনালোকে ভিতৰৰ পৰিৱেশ, যিহেতু ভিতৰত পূজা অৰ্চনা চলি আছে, পূজাৰ মাজলৈ আমি যাবলৈ চেষ্টা কৰিম। দেখিছে আপোনালোকে এনেকৈছে ভিতৰৰ পৰিৱেশ মন্দিৰৰ। এই মন্দিৰক লৈ বহুত লোক ইয়াত আহি উপস্থিত হয়হি। আৰু যি মন্দিৰৰ যি মূৰ্তি আছে, সেই অগ্নিনাথ বাবাৰ মূৰ্তিভাগ দৰ্শন কৰিবলৈ বহুত ভক্ত ইয়াত উপস্থিত হয়। এই ভিতৰত পূজা অৰ্চনা চলি আছে, আমি পূজাৰ পৰিৱেশ দেখাইছোঁ আপোনালোকে। দেখিছে এয়া অগ্নিনাথ বাবাৰ মন্দিৰৰ যি পূজা। বাগন্ধ চক্র মদ্দাং ধেন মদ্দাং মৈশ্য মদ্দাং তালতায় নং সংরক্ষ হং নমা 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 বিষ্ণু দৈবতায় সোপকণ্ড ভাগ নৈবিদ্যায় নমঃ এতন্নৈবিদ্যং হং সদাশিব ভৈরবায় নমঃ ওম প্রাণায়স্রহায়ং প্রাণায় অপ্রাণায়স্রহায়ং অপ্রাণায় উদানায়স্রহায়ং উদানায় বিয়ানায়স্রহায়ং বিয়ানায় সমানায়স্রহায়ং সমানায় গাসমদ্দং নিবেদিতং এতত নৈবিদ্যং হং সদাশিব ভৈরবায় নমঃ আসমনিয়জলং সদাশিব ভৈরবায় নমঃ। নবুল দেখুৱাই থাকক পৰিৱেশ। আমি পুনৰবাৰ শিৱদৌলৰ পৰিৱেশ চাম। প্ৰদীপ গগৈ পুৱাৰে পৰা প্ৰতিটো মুহূৰ্তত দৃশ্য আমাক দেখুৱাই আছে। প্ৰদীপ, আন্তঃৰাষ্ট্ৰীয়ভাৱে শিৱৰাত্ৰিৰ আয়োজন কৰা হয় শিৱদৌলত, লগতে মহাশিৱৰাত্ৰিৰ মেলাৰো আয়োজন। মুঠৰ ওপৰত এক উখল মাখল পৰিৱেশ শিৱৰাত্ৰি উপলক্ষে শিৱদৌলত। হয় জয়ন্ত, এইবাৰ শিৱসাগৰ এই ঐতিহাসিক শিৱদৌলত ছদিনীয়া কাৰ্যসূচীৰে এই মহাশিৱৰাত্ৰি উদযাপন কৰা হৈছে। আৰু আজি হৈছে পঞ্চমটো দিন, আৰু এই পঞ্চমটো দিনতো দেখা গৈছে ভক্তৰ অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে, বিভিন্ন প্ৰান্তৰ পৰা আহিছে। মই সেই দৃশ্য দেখুৱাইছোঁ, তাৰ মাজতে আমি ইয়াত এগৰাকী ভক্তৰ পৰা জানিব বিচাৰিম। বাইদেউ, ক'ৰ পৰা আহিছে? কি ক'ব আজি? বহুত ভাল লাগিছে আহি। ভাল লাগিছে? কিমান সময় ধৰি অপেক্ষা কৰি আছে? প্ৰায় দুঘণ্টা আঢ়ৈ ঘণ্টা মানে হ'ল। দুঘণ্টা? কি কামনা আছে? কামনা মনত মনতে আছে। ইয়াৰ মাজতে আৰু এটা ভাল খবৰ, আজি হৈছে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস। এই শিৱৰাত্ৰিটো দিনটোতে পৰিছে। এই দিনটোত আজি মোদী চৰকাৰে গেছৰ চিলিণ্ডাৰ দাম হ্ৰাস কৰিছে নাৰী দিৱসৰ কাৰণে। কি ক'ব? এয়া দেখিছে মই শিৱসাগৰ এই শিৱদৌলৰ পৰিৱেশ দেখুৱাইছোঁ। চাৰিওফালে কেৱল ভক্তৰ লানি নিচিকাৰ ভিৰ। মই সতীৰ্থক সঞ্জয় দেখুৱাবলৈ আহ্বান জনাইছোঁ যে আচলতে চাৰিওফালে মই দেখুৱাইছোঁ লানি নিচিকাৰ সোঁত বৈছে শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌললৈ। হাতে হাতে তেওঁলোকে ধূপ বন্তি নৈবদ্য লৈ এইধৰণে মহাদেৱৰ শ্ৰীচৰণত অৰ্পণ কৰিবলৈ আগবাঢ়িছে। ঘণ্টাৰ পিছত ঘণ্টা ধৰি তেওঁলোক শাৰী পাতি ৰৈ আছে। যথেষ্ট যিহেতু ভিৰ, সেয়ে অপেক্ষা কৰিবলগা হৈছে বহু পৰলৈকে। মই পুনৰ ভাষ্য তেওঁলোকৰ ল'বলৈ যত্ন কৰিম। বাইদেউ, ক'ৰ পৰা আহিছে? মই ইয়াৰে, শিৱসাগৰ ইয়াৰে। কি ক'ব, কেনেকুৱা পৰিৱেশ? বহুত ভাল পৰিৱেশ। আমাৰ এইটো বছৰে বছৰে পাওঁ, ঈশ্বৰে চবকে কামনা কৰক। এইখিনি আহোঁ প্ৰত্যেক এইবাৰ মোৰ দেৰিয়ে হ'ল, 11টাৰ পৰা আৰম্ভ হ'ব বুলি কৈছিলে। আমি সেইকাৰণে দেৰি নহ'লে ৰাতিপুৱা 5টা 4টাতে আহোঁ। কিমান সময় হ'ল? এতিয়া মোৰ 3 ঘণ্টামান হ'ল। 3 ঘণ্টামান হ'ল, এতিয়াও বহুত দূৰ আছে। আছে আছে উপায়, নহ'লেও ভাল লাগে, কিবা এটা হ'লেও ভাল লাগে, বছৰে বছৰে ভাল লাগে। হয়, এনেধৰণে আচলতে শিৱসাগৰ শিৱদৌলত পৰিৱেশ, ইয়াত আধ্যাত্মিক পৰিৱেশে সম্পূৰ্ণ বিৰাজ কৰিছে। মই বন্তি প্ৰজ্বলনৰ দৃশ্য সেয়াও দেখুৱাবলৈ চেষ্টা কৰিম। এফালে বন্তি প্ৰজ্বলনৰ, এফালে পানী ঢলা পৰ্ব চলি আছে, আনফালে বন্তি প্ৰজ্বলনৰ বাবে ইয়াত ভক্তসকলে অপেক্ষা কৰিছে। সেই বন্তি প্ৰজ্বলনৰ ঠাইখনত মই যাব বিচাৰিম য'ত হেজাৰ হেজাৰ বন্তি প্ৰজ্বলন কৰা হৈছে। আৰু
এয়া হৈছে শিবসাগৰ শিৱদৌলৰ পৰিবেশ। এয়া মই এয়া নিউজ এইটিনৰ দৰ্শকসকলক বৰ্তমান দেখুৱাব বিচাৰিছোঁ, য'ত হাজাৰ হাজাৰ বন্তি প্ৰজ্বলন কৰিছে ভক্তসকলে। এয়া হৈছে শিৱসাগৰ শিৱদৌলৰ চৌহদৰ দৃশ্য মই দেখুৱাইছোঁ। এয়া শিৱসাগৰ এই শিৱদৌলৰ ভিতৰচৰাত জল অৰ্পণ কৰাৰ পিছত, নৈবেদ্য অৰ্পণ কৰাৰ পিছত ইয়াত বন্তি প্ৰজ্বলন কৰিছে। এয়া দেখিছে হাজাৰ হাজাৰ বন্তি প্ৰজ্বলন কৰিছে হাজাৰ হাজাৰ ভক্তই। ইয়াৰ পুৱাৰ আজি 4 বজাৰ পৰা এই ধৰণে ধূপদীপ নৈবেদ্য আগবঢ়াই মনোকামনা পূৰণ কৰাৰ বাবে মহাদেৱৰ ওচৰত পূজা অৰ্চনা আগবঢ়াইছে অগণন ভক্তই। দৃশ্য দেখুৱাই থাকক প্ৰদীপ, আমি উপাসনা শেষত পুনৰবাৰ আপোনাৰ কাষলৈ আহিছোঁ। শিৱধামৰ পৰিৱেশ আপুনি আমাক দেখুৱাই আছে, তাতেও বীৰ দি বাট নোপোৱা পৰিৱেশ, যথেষ্ট ভক্তৰ সমাগম হৈছে। নিশাৰ ভাগলৈ হয়তো আৰু বৃদ্ধি পাব ভক্তৰ সমাগম। হয় জয়ন্ত, নিশ্চয়কৈ যিহেতু সকলোৰে ইচ্ছা যে শিৱধামত আহিলে পূজা অৰ্চনা কৰিলে মনৰ আশা পূৰণ হয়, লগতে যি পুখুৰীত খুচুৰা পইচা যদি অৰ্পণ কৰে সেয়া যদি নিজৰ মনৰ আশা বিচাৰে পূৰণ হয় বুলি কয়। সেইবাবে দেখা গৈছে হাজাৰ হাজাৰ ভক্তগণৰ ভিৰ। মোৰ কিছু ভক্তগণ আছে জয়ন্ত, মই তেওঁলোকৰ পৰা ভাষ্য ল'ব যত্ন কৰিম। বাইদেউ, আপোনাৰ পৰা সুধিব বিচাৰিম, আপ কাহাঁ চে জি? মই তিনিচুকীয়া চে হওঁ, পাৰ্বতী আছে। और आज जैसे कि शिवरात्रि का पक्ष है, तो आप सबको शिवरात्रि की हार्दिक शुभकामनाएं। ओम नमः शिवाय। यहाँ पे कहा जाता है जैसे सिक्के फेंकने से वो तालाब में मनोकामना पूर्ण होती है, कितना विश्वास है? जी, यहाँ पे अपने अपने श्रद्धा के ऊपर बात है, और ये आज से नहीं, कई वर्षों पहले से ये मानी जाती है कि यहाँ पे अगर आपको मनोकामना पूर्ण करना है तो यहाँ पे जल पे आप अपना मन इच्छा पूरी करने के लिए कोई भी अगर उसमें कॉइन्स डालेंगे तो आपकी मनो इच्छा पर जरूर पूरी होगी, ये भोले बाबा की कृपा है। और जैसे बाहर में मेला भी लगा हुआ है, देखिए ना आप लोगों ने मेला देखी? जी जी हाँ, ये जो मेला है ये बाहर बहुत दूर दूर से लोग आते हैं, और सभी कोई यहाँ पे हर साल 2 दिन की ये मेला लगती है, और केवल तिनसुकिया ही टाउन से नहीं, अरुणाचल साइड से, इवन शिवसागर जोरहाट से भी लोग आते हैं और यहाँ पे अपना दुकान लगाते हैं मेला के रूप में, और बहुत श्रद्धालु वहाँ पे मेला में जा कर के भरपूर लाभ उठाते हैं इसका। धन्यवाद। আধ্যাত্মিক পৰিৱেশ, শিৱৰাত্রি উপলক্ষে উপাসনা, ধন্যবাদ আপোনাক। প্ৰদীপ গগৈ আপোনাকো ধন্যবাদ, আৰু নাজিৰাৰ পৰা আমাৰ সাংবাদিক নবুল কোঁৱৰ আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। মুঠৰ ওপৰত প্ৰতিটো মঠ মন্দিৰ দেৱালয়ত এনেদৰে শিৱৰাত্রিৰ ধুম ধাপালেৰে আয়োজন কৰা হৈছে, আৰু শিৱৰাত্রি উপলক্ষে পুৱাৰে পৰা প্ৰতিটো মন্দিৰতে অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। এইবাৰ আমি নুমলীগড়ৰ শিৱৰাত্রিৰ পৰিৱেশ কেনেকুৱা সেয়া আমি চাম, জনাব আমাৰ সাংবাদিক প্ৰণৱজ্যোতি শইকীয়াই। হয়, আজিৰ পৰা আৰম্ভ হৈছে মহাশিৱৰাত্রি। ৰাজ্যৰ শিৱ মন্দিৰসমূহৰ লগতে নুমলীগড়ৰ ঐতিহাসিক বাবাথানত মই উপস্থিত আছোঁ, আৰু বাবাথানৰ পৰিৱেশ মই দেখুৱাবলৈ ক'ম। পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকলৰ আগমন হৈছে, দেৱাদিদেৱ মহাদেৱৰ আশীষ বিচাৰি লোকসকল ওলাই আহিছে পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ দুদিনীয়াকৈ ঐতিহাসিক বাবাথানত যি মহাশিৱৰাত্রি আয়োজন কৰিছে দুদিনীয়াকৈ, মই পোনপ্ৰথমে কথা পাতিব বিচাৰিম, মোৰ লগত এই মুহূৰ্তত আয়োজক সমিতিৰ লোক আছে, মই পোনে পোনে জানিব বিচাৰিম কেনেকুৱা আয়োজন এইবাৰ। এই কিতাপত স্থাপিত হোৱা নুমলীগড় বাবাথান সমগ্ৰ বিশ্বতে পৰিচিত এটা থান হয়, ইয়াত বিভিন্ন প্ৰান্তৰ ভক্তগণ আহিছে, সকলো ভক্তক আমি আদৰণি জনাইছো, আৰু প্ৰতি বছৰে ইয়াত আমি এই শিৱৰাত্রি ভাগ আমি পালন কৰি আহিছো, কাৰণ বাবাৰ এইটো বিয়া, ইয়াত সকলোৱে আহি ফূৰ্তি কৰিব লাগে, সকলো মানুহ আহিছে, ইয়াত বিভিন্ন প্ৰান্তৰ পৰা, বিভিন্ন গাঁও ভূঞে চহৰে নগৰে সকলো প্ৰান্তৰ পৰা মানুহ আহিছে, ভক্ত আহিছে, সকলোকে আমি আদৰণি জনাইছো। আৰু ইয়াত আমি 8 আৰু 9 তাৰিখে আমি দুদিনীয়া পাৰ্মিশ্যন পাইছো প্ৰশাসনৰ পৰা, দুদিনীয়া আমি এই পূজা ভাগ আয়োজন কৰিছো, মেলা আহিছে, সকলো ৰাইজক এই পূজাৰ উপভোগ কৰিবৰ কাৰণে আমি সকলোকে অনুৰোধ জনাইছো। আৰু বিশেষকে ইয়াত আমি ৰাইজক আহ্বান জনাব বিচাৰিছো যে ইয়াত এই পূজাটো সকলোৰে হয়, কাৰণ ইয়াত বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ভক্তগণ আহিছে, সকলোকে আদৰণি জনাই আমাৰ স্থানীয় মানুহৰ কৰ্তব্য, আৰু স্থানীয় ব্যক্তিসকল সকলোৱে যাতে শান্তি শৃংখলা মতে পাৰ কৰে সকলোকে মই অনুৰোধ জনাইছো। এইবাৰ আমাৰ মহাশিৱৰাত্রিত ভক্তপ্ৰাণ ৰাইজৰ কাৰণে আমি ব্যৱস্থা কৰি থৈছোঁ যে সকলোৱে মহিলা ভাগত মন্দিৰ ভাগত সোমাই, পুৰুষে পুৰুষৰ ভাগত মন্দিৰ ভাগত সোমাই পেলাই নিজৰ মনৰ কামনা ভগৱান শিৱক
প্রার্থনা করে জনাই এগুলা আমি এবার ব্যবস্থা করেছি। বর্তমান মানুষ আমার অল্প কম আসলে, বর্তমান তো দেখি আইসো রাইজর ভিড় অল্প বাড়ি আইসে। রাজ্যের প্রতিটি প্রান্তর শিবরাত্রি পালন করা হয়েছে। পুরাণ প্রসিদ্ধ উত্তর গুয়াহাটির মণিকর্ণেশ্বর দেবালয়তো চারি প্রহরের পূজারে পূজা অর্চনা চলিছে মণিশৈলরূপী শিবদেবতাক। সাতদিনিয়াক আয়োজিত পরম শিব মন্দিরের মহাশিবরাত্রির সংগতি রাখি লক্ষ্মীনারায়ণ মহাযজ্ঞেরও আয়োজন করা হয়েছে। ষোল্ল অনাই বৈদিক পরম্পরার আয়োজিত লক্ষ্মীনারায়ণ মহাযজ্ঞের বেনারসর অনা হয়েছে 36 জন পুরোহিত। নটা কুণ্ডত 3,50,000 আহুতিরে লক্ষ্মীনারায়ণ মহাযজ্ঞের দ্বারা বিশ্ব শান্তি কামনা করেছে, বিশ্ব শান্তি মানব কল্যাণ কামনা করেছে সকলে। আজি পূর্ণাহুতিরে সামরণি পড়ব পরম শিব মন্দিরের মহাশিবরাত্রির। ঐতিহাসিক রুদ্রেশ্বর দেওয়ালয়তো আহোম রজা প্রমত্ত সিংহর দিনেরপরাই মহাশিবরাত্রি পালন করে অহা হয়েছে। চারি প্রহর পূজার অন্তত রাতেপা ভক্তপ্রাণ রাইজর মাজত আমিষ নিরামিষ ভোগ বিতরণ করা হয়। মূল মন্দিরের গুহার ভিতরতো চলিব পূজা অর্চনা। মরাণর বামুনবাড়িত নিশা ডকাইতির ঘটনা। পিস্তল দেখায় ব্যবসায়ীর লুটিলে প্রায় 90,000 টাকা। বামুনবাড়ি তিনিয়ালির গেলামাল ব্যবসায়ী অশোক দাসে দোকান বন্ধ করে ঘরলে গে থাকা অবস্থা পিছফালের এখন বাইকে খুন্দিয়ায় ব্যবসায়ীজনক। ব্যবসায়ীজন মাটির বাগুড়ি পড়ারে দুর্বৃত্ত কাড়ি লয় ধন ভর্তি বেগ। বেগটি বিচরাত বাইকত অহা এজন লোকে পিস্তল দেখায় ব্যবসায়ীজনক। পিছত বেগ এড়ি পলাবলে বাধ্য হয় অশোক দাস। মই এইপিনের পর মানে দোকানের ফলে গে আছো, যাব সময় আমার টার্নিংটোর ওসরতে মানে পিছফেলের পর একটা বাইক আহি পিনে মোক ধাক্কা মারি দিল। ধাক্কা মারা পড়ি গলো, পড়াতেই পুরোটা বেগটা কাড়ি লো। বেগটো পয়সা আছিল আর চাবি আছিল। তারপর যেটা পড়ি গলো বেগটা যদি কাড়ি লোক বেগটা দিয়ক বলে মানে কল মোক দেখালে পিস্তল। পিস্তল দেখাতে মানে ভয়তে মানে কল পলাই গলো আর হেঁতেও বাইকটা লোক পলাই মোটামুটি 90 কম নহব গোটাই দিনের বিক্রি তো। Dream Sports presents News 18 Rising Bharat Summit in partnership with Hindustan Times, coming soon. ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে।